নমস্কাৰ কোৱালিলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু যিহেতু বিহু আহি আছে আৰু বহাগ বিহু আমি অফাৰ দি থকা হৈছে আৰু খুব আজি খুব কম দামত কেইজোৰমান আপোনাক কটনৰ কাপোৰ দেখাম আৰু যদি পচন্দ হয় আপোনালোকে ল'ব পাৰিব অফাৰ বেছিদিন নাথাকে এসপ্তাহৰ কাৰণে দিয়া হৈছে আপোনালোকে কাপোৰ ল'ব পাৰিব যদি কটনৰ কম দামত কাপোৰ হয় আৰু ডিজাইন বেলেগ বেলেগ আছে কাপোৰ আৰু কাপোৰবোৰ লাহেকৈ খুলিও দেখাওঁ আপোনালোকে চাব আৰু যিসকলে আজি ভিডিঅ'টো প্ৰথমবাৰৰ কাৰণে চাইছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি কিবা বিচাৰে আপোনালোকে কাপোৰ ল'ব পাৰিব অৰ্ডাৰ কৰিব পাৰিব আমাৰ বৰ্তমান চি অ' ডি এভেইলেবল নাই আপোনালোকে আগতীয়াকৈ পে'মেণ্ট কৰাৰ পিছত আমি কাপোৰ পঠাই দিয়া হ'ব অসমৰ যিকোনো জেগালৈ কাপোৰ যাব আমাৰ পৰা তো আজি অলপ দেখাওঁ আপোনাক কটনত দাম খুবেই কম কম ৰাখিছোঁ ইয়াত মেলি দেখাইছোঁ আপোনালোকক চাব খুব কম দামত এইবিলাক পিন্ধি ভাল পাব ঘৰত আপোনালোকে এইটো মাজতে গুণা কৰা আছে বক্স ষ্টাইলৰ ডিজাইন আছে এইযোৰ কাপোৰ আৰু ইয়াৰে বহুতকেইটা কালাৰ আছে এইটো ডিজাইনত মই কালাৰকেইটা দেখাই দিম আপোনালোকক চৰি ইয়াৰে এখন মেখেলাখন দেখাই দিব পাৰিম এখন মেখেলাখন আৰু ব্লাউজ পিচটো আছে ব্লাউজ পিচটো হেৰি হৈ গ'ল এখন মেখেলাখন ইয়াৰে আপোনাৰ আৰু এইটো হৈছে ইয়াৰ ব্লাউজ পিচ খুব সুন্দৰ এযোৰ কাপোৰ আৰু ইয়াৰে বহুতকেইটা কালাৰ আছে মই কালাৰকেইটা আপোনালোকক এবাৰ দেখাই গৈছোঁ এটা আছে এইটো আৰু এটা আছে আপোনাৰ এইটো ডিজাইন চেম হয় আৰু ইয়াৰে আমি দাম ৰাখিছোঁ কেৱল 280 টকাত জাষ্ট ওৱান উইকৰ কাৰণে আমি যিহেতু অফাৰটো দিছোঁ আপোনালোকে ল'ব পাৰিব ইভাগে 280 টকাত আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব এইটো এটা আছে কলাকেইটা দেখাই গৈছোঁ এইটো এটা আৰু এটা আছে এইটো এটা আৰু ছেম প্ৰাইজত আৰু এটা আছে মই সেইটো দেখাইছোঁ এইটো ডিজাইনটো বেলেগ হয় এখন এখন খুলি দেখাব আৰু এখন চাওক ইয়াৰে মেখেলাখন হয় কেৱল 280 টকাত আপোনালোকে এইযোৰ কাপোৰ ল'ব পাৰিব আৰু খুব সুন্দৰ হয় কাপোৰযোৰ পিন্ধি আৰাম পাব আৰু ইয়াৰে এখন মেখেলা আৰু ব্লাউজ পিচটো ৰাখিছে এইটো ব্লাউজ পিচটো আৰু এইখন হৈছে ইয়াৰে চাদৰ এখন চাওক এইটো ডিজাইনটো বেলেগ হয় আগৰ ডিজাইনটো যিটো বক্স দেখাইছিলোঁ এইটো ডিজাইনত আপোনালোকে ল'ব পাৰিব 280 টকা দি পেলাই ইয়াৰে মই কালাৰকেইটা দেখাইছোঁ আপোনাৰ সেইটো ডিজাইনত কালাৰ আছে এটা আছে এইটো আৰু এটা আছে আপোনাৰ এইটো আৰু যদি পচন্দ হয় স্ক্ৰীনশ্বট লৈ ল'ব স্ক্ৰীনশ্বট লৈ লৈ পেলাই আপোনাক হোৱাটছআপ কৰিব মই হোৱাটছআপ নম্বৰটো আপোনাক আপ কৰি দিছোঁ 8486423880 নম্বৰটো আকৌ এবাৰ কৈ দিছোঁ আপোনালোকক 8486423880 আৰু যি পচন্দ হয় আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা আছে কালাৰ এইটো এটা এইবোৰ চব দাম ছেম হয় 280 টকাত দি আছোঁ আৰু আপোনাৰ এটা আছে এইটো এইটো খুলি দেখাব ইয়াৰ এটা খুলি দেখাওকচোন এইটোকে এইটো ডিজাইনত এইটো ডিজাইন আছে আৰু দেখাইছোঁ আপোনাৰ এইটো ডিজাইন এইটো চাওক এইটো যিহেতু অফাৰ দিছোঁ এইযোৰ কাপোৰ আপোনাৰ 300 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব আৰু 300 টকাত ডিজাইনো বেলেগ আছে দেখাই আছোঁ তাৰে আপোনালোকক আৰু এখন মেখেলাখন দেখাব এখন মেখেলাখন হয় এইবিলাকৰ প্ৰাইচ আছে 300 টকা আৰু তাৰে মই কালাৰ দেখাইছোঁ কালাৰ আপোনাৰ এটা আছে এইটো এটা এইটো আৰু এইকেইটা ছেম প্ৰাইজে হয় কিন্তু ডিজাইনটো বেলেগ হয় ইয়াৰো এটা খুলি দেখাম আৰু দুটা ডিজাইনত আছে এটা আছে আপোনাৰ এনেকুৱা ডিজাইনত থাকিব এটা এইটো ইয়াৰ এটা মই এতিয়া খুলি ৰখাছোঁ আৰু এটা ডিজাইন আছে আৰু যোনটো এওঁ এতিয়া যোনটো পিন্ধি আছে সেইটো ডিজাইন মই দেখাইছোঁ এই চাদৰখনটো সেইখনেই ইয়াৰ মেখেলাখন এবাৰ দেখুৱাই দিওঁ এইটো ল'ব পাৰিব আপোনালোকে ছেম প্ৰাইজত
এখন আছে মেখেলাখন খুব সুন্দর ডিজাইন হয়তো এইযোৰ কাপোৰ আপোনালোকে লব পাৰিব 300 টকাত আৰু হেযোৰ কাপোৰৰ সেম আৰু কালার গিতা দেখাইছো মই এইযোৰ কাপোৰত এটা আছে এটো আৰু এটা আছে আপোনাৰ এটো এটো কালারত আৰু এটা আছে এটো আৰু এটা আছে এটো এবোৰ সকলো কাপোৰ আপোনাৰ 300 টকাত এগিটা পাবো আৰু এটা ডিজাইন আছে এটো ডিজাইনৰ এজু খুলি অলপ দেখাইছো তাৰে আপুনি হৈ যাব পৰিব এটো ডিজাইন হয় এৰ মই কালার গিতা দেখাই দিছো আপোনালোক চাই লওক এটোটা আৰু এই তিনটা আছে আৰু এই যে খুলি ৰখাছে এই চাব আৰু এই কেজৰ প্ৰাইচ আছে 300 টকা আপোনালোকে 300 টকাত এই কেজ কাপোৰ লব পাৰিব কটনৰ কাপোৰ এখন তাৰে আপোনাৰ সাদৰখন আৰু মেখেলাখন ৰাখিছে আৰু প্লিজ ভিডিওটো শেয়ার কৰিব আপোনালোকে আৰু যি হকল নতুনকে চাইছে তেওঁলোকে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু এটো হয় মেখেলাখন আৰু যেতিয়া আমি 5 তাৰিখে আমাৰ কোৱালি তৰফৰ পৰা এখন ভাগ্য পৰীক্ষা খালাম তাতো আপোনালোকে যদি নতুনকে চাইছে ভিডিওটো তেওঁলোকে অংশগ্রহণ কৰিব পাৰিব আৰু তাত অংশগ্রহণ কৰিব কাৰণে আপোনালোকে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি শেয়ার কৰিব শেয়ার কৰি এটা স্ক্রিনশ্বট লৈ WhatsApp নম্বৰ 8486423880 আপোনালোকে আপোনাৰ নামটো হৈতে এটা মেছেজ কৰি দিব আৰু ইয়াৰে এজু আৰু কালৰ বহুত এনেকৈ এটা আছে কালৰ ইয়াৰে এটো আছে এটো আছে এটো আছে আৰু আপোনাক যেনেকৈ লাগে আপোনাক লব পাৰিব যেজু লাগে লব পাৰিব বৰ্তমান আজি জাস্ট এইকেইটাকে দেখালোঁ যিহেতু গৰমৰ দিন আহিছে এইবিলাক কম দামৰ কটনো যোৱা বহুতে বিচাৰে ভিডিঅ'টো বনাম বনাম বনামকৈ বনাব পৰা নাছিলোঁ বহুত দিন হৈ গৈছিল কটনত আৰু আছে কটনৰ বেলেগ ডিজাইনত সেইবিলাকো দেখাম আৰু নতুন নতুন কালেকশ্যন আহি আছে ডিমাচা কটন আহিছে আপোনাৰ ডাইৰেক্টৰ আহিছে মিক্স ডাইৰেক্টৰ আহিছে সেইবোৰ লাহে লাহে ভিডিঅ' এটা বনাই থাকিম চাব আপোনালোকে আৰু প্লিজ আগৰ ভিডিঅ'বোৰ চাব যিসকল নতুনকৈ আহিছে তেওঁলোকে নতুন ডিজাইনৰ কাপোৰ আছে সেইবোৰ কাপোৰ ল'ব পাৰিব আপোনালোকে তো আজিলৈ এইযোৰকে দেখালোঁ ধন্যবাদ।